নুমলিগড় দেশের প্রথম বাঁশ জৈব ইথানল প্রকল্প চোদ্দই সেপ্টেম্বর প্রকল্পের উদ্বোধন করবেন প্রধানমন্ত্রী নরেন্দ্র মোদী প্রধানমন্ত্রীকে স্বাগত জানাতে লেটে কুজানে অস্থায়ী হেলিপ্যাড মূল রাস্তার দুপাশে ব্যারিকেড এবং জনসভার জন্য মূল মণ্ডপ প্রস্তুত করা হচ্ছে গোলাঘাট জেলার নুমলিগড় নবনির্মিত এই প্রকল্পের নাম অসম বায়ো ইথানল প্রাইভেট লিমিটেড এখানে বছরে প্রায় আটচল্লিশ হাজার নশো মেট্রিক টন ইথানল তৈরি হবে প্রধানমন্ত্রীর আগমন কেন্দ্র করে চলছে মহাযজ্ঞ প্ৰধানমন্ত্ৰী ডাঙৰীয়া চৈধ্য তাৰিখে আহিব কিন্তু প্ৰথমতে এটা কথা আছিল যে আঠ তাৰিখে আহিব সেইটো কাৰণে ৰাইজৰ মাজত অলপ কনফিউজন হৈ আছিল সেইকাৰণে আমাৰ যিটো ভেনু যিটো মিটিঙৰ স্থান তাৰ নিয়েৰেষ্ট হৈছে আমাৰ ৰাজাবাৰী চাহ বাগিচা লেটিকুজান চাহ বাগিচা এই বাগান বিলাকত মই ঘূৰি ঘূৰি সকলোৰে মাজত মই প্ৰচাৰ চলাই আছো যে এজন প্ৰধানমন্ত্ৰী যাক সকলোৱে ভাল পায় ইমান ওচৰলৈ আহিব সেইকাৰণে সকলোৱে অতি সোনকালে গৈ পেলাই আদৰণি জনাবলৈ গৈ পেলাই আমাৰ মণ্ডপত উপস্থিত হয় আৰু সেই বহুতে এতিয়াও ভাবি আছো যে আঠ তাৰিখে সেইখিনি কাৰণে মই ঘূৰি আছো আজিৰ দিনটো কি কি কাৰ্যসূচী হব সেইদিনা সেইদিনাটো আৰম্ভণিতো আমাৰ বায়ু ৰিফাইনেৰীটো তেখেতে শুভ উদ্বোধন কৰিব কৰাৰ পাছত এটা পাব্লিক মিটিং এড্ৰেছ কৰিব আৰু তাতে আমাৰ গোটেই মানুহখিনি তাতে গৈ পেলাই উপস্থিত হব আৰু তেখেতক ওচৰৰ পৰা এবাৰ চাবৰ উপস্থিতি হব বুলি আমি ধাৰণা কৰিছো আৰু আমাৰ ওচৰৰ মানুহখিনি কিন্তু সকলো যোৱাটো আমি বিচাৰিছো যে ইমান ওচৰতে প্ৰধানমন্ত্ৰী গৰাকী আহিব সকলো খোজ কাঢ়ি চাইকেলত গৈ নিজে নিজে গৈ তাত উপস্থিত হবগৈ সেইকাৰণে গোটেই এটা গ্ৰুপ বনাই দিছে মানুহে মুখ্যমন্ত্ৰীয়ে তদাৰক কৰি আছে কেনেকে কি কৰা হব আমাৰ মিটিং হ'বিনিত আমাৰ এখন কমিটিও বনাই দিছে য'ত আমাৰ আমাৰ হেৰি দিছে গোৱালাক আমাৰ মন্ত্ৰী লেবাৰ মিনিষ্টাৰ গোৱালা ডাঙৰীয়াক দিছে ৰূপেশ গোৱালা ডাঙৰীয়াক ইনচাৰ্জ কৰি দিছে আমাৰ মিটিং বহি আছে আৰু সেইখিনি লাহে লাহে শ্বৰ্ট আউট হৈ পেলাই আমি কেনেকুৱা কি প্ৰগ্ৰেমবিলাক কৰোঁ সেইটো সিদ্ধান্ত হ'ব